সুখী আছে। বিহালী সমষ্টিটো বৰ্তমান বিশ্বনাথৰ পৰা গহপুৰৰ গোপালপুৰলৈকে সীমা বৃদ্ধি কৰা হ'ল। এতিয়া এই বৃদ্ধিক লৈ পেলাই আজি বিশ্বনাথ জিলা গোটেই উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে। ইয়াত বিভিন্ন দল সংগঠনে এই যে সমষ্টি বৃদ্ধিক লৈ পেলাই আপত্তি কৰিছে আৰু ইতিমধ্যে নিৰ্বাচন কমিশ্যনলৈ তেওঁলোকে স্মাৰকপত্ৰ প্ৰেৰণ কৰিছে। আমি এই দল সংগঠনবিলাকৰ যি আন্দোলন, সেই আমি আগৰ পৰাই সমৰ্থন কৰি আহিছোঁ আৰু তেওঁলোকৰ যিটো দাবী, এই দাবীও আমাৰ কংগ্ৰেছৰ দাবী। চাওক, এতিয়া এটা সমষ্টি যেতিয়া বৃদ্ধি হয় তেতিয়া ইয়াত ভৱিষ্যতে প্ৰশাসনিকভাৱে বহুত দিগদাৰ সৃষ্টি হ'ব। আজি বিহালী সমষ্টিতে প্ৰায় 1,10,000 ভোটাধিকাৰ আছিল, ঠিক তেনেকৈ গহপুৰতো সেই প্ৰায় 1,50,000মান ভোট আছিল। গতিকে যেতিয়া এটা সমষ্টি বৃদ্ধি হ'ব প্ৰশাসনিকভাৱে ইয়াত এক ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব। কিন্তু চৰকাৰে আজি কি কৰিছে যে যি সময়ত 2011 চনৰ লোকপিয়ল হৈ গ'ল, সেই 2011 চনৰ লোকপিয়ল মতে তেওঁলোকে সমষ্টি বৃদ্ধি কৰিবলৈ বিচৰা নাই। তেওঁলোকৰ একমাত্ৰ ন্যস্ত স্বাৰ্থ ইয়াত জড়িত হৈ আছে আৰু জড়িত থকাৰ কাৰণে এই জনগোষ্ঠীৰ মানুহবিলাকক বা সমূহ মানুহবিলাকক, সকলো মানুহক ভাগ ভাগ কৰাৰ চিন্তাৰে আচলতে এই সমষ্টি বৃদ্ধি কৰা হৈছে। সেয়া আমি ঘোৰ প্ৰতিবাদ কৰিছোঁ আৰু এইটো ইলেকশ্যন কমিশ্যনে যাতে 12-13 তাৰিখে যি আমাৰ অবজেকশ্যন আছে আৰু সেই পাছত ইলেকশ্যন কমিশ্যনে যাতে উঠাই দিয়ে, তাৰ বাবে আমি ইলেকশ্যন কমিশ্যনলৈ আমি আবেদন কৰিছোঁ। তিনি গগৈয়ে যেতিয়া অসমত এই চৰকাৰে যি ডিলিমিটেশ্যনৰ খচৰা প্ৰস্তুত কৰিছে তাৰ বিপক্ষে আহোম জনজাতিৰ লোকসকল যে আজি বঞ্চিত হৈছে তেওঁলোকৰ নিজৰ নিজৰ সমষ্টিৰ পৰা, সেই বিষয় লৈ যেতিয়া অসমত এক জনজাগৰণৰ সৃষ্টি কৰিলে আৰু সেই লৈ পেলাই আজি চৰকাৰ বিৰাট ভয় খাইছে আৰু চৰকাৰে সেই ভয় আবোল তাবোল বকিবলৈ আৰম্ভ কৰিছে। আনকি এই জনগোষ্ঠীটোক, আহোম জনগোষ্ঠীটোক অসন্মান সজা শ্লেষমূলক বক্তব্য দাঙি ধৰিছে। আজি বিজেপিৰ যি যোগান মন্ত্ৰী ৰঞ্জিত দাসে গগৈ মগৈ বুলি কৈ পেলাই এই জনজাতিটোক যি অপমান কৰিলে তাৰ আমি ঘোৰ বিৰোধিতা কৰিছোঁ আৰু আমি দাবী কৰোঁ যে তেওঁ এই আহোম জাতিৰ তেওঁৰ ওচৰত তেওঁ ক্ষমা খোজক। আজি আমি দেখিছোঁ চৰকাৰৰ মানে অহংকাৰ হৈছে, তেওঁলোকে গুৰু গোসাঁই নমনা হৈছে, ক্ষমতাই মূৰত ধৰিছে, সেয়েহে তেওঁ এনেধৰণৰ মন্তব্য কৰিবলৈ কৰিছে আৰু সেইকাৰণে তেওঁ যাতে ক্ষমা খোজে, আহোম জাতি যাতে পুনৰ তেওঁ ক্ষমা খোজে, ক্ষমা কৰাত আমি বিশ্বনাথ জিলা কংগ্ৰেছৰ পৰা আমি দাবী উত্থাপন কৰিছোঁ।